1999 চনৰ মে মাহৰ পৰা জুলাই মাহ এটা নতুন শতাব্দীৰ ঠিক আগমুহূৰ্তৰ এই সময় দেশৰ বুৰঞ্জীত এক স্বৰ্ণীল অধ্যায় কাৰ্গিল যুদ্ধৰ বাবে মে মাহৰ তিনি তাৰিখৰ পৰা দুমাহ তিনি সপ্তাহ দুদিন ধৰি চলা কাৰ্গিল যুদ্ধৰ শেষত সীমান্তৰ নিয়ন্ত্ৰণ ৰেখা অতিক্ৰম কৰি অহা পাকিস্তানৰ দখলদাৰী সেনাক খেদি পঠাবলৈ সক্ষম হৈছিল ভাৰতীয় সেনা। জম্মু কাশ্মীৰৰ কাৰ্গিলত উৰিছিল ভাৰতীয় সেনাৰ বিজয় নিচান আৰু দেশমাতৃক দখলদাৰী বাহিনীৰ কবলৰ পৰা উদ্ধাৰ কৰাৰ স্বাৰ্থত কাৰ্গিলত যিকেইজন ভাৰতীয় সেনাই আত্মবলিদান দিছিল সেইসকলৰ অন্যতম অসম সন্তান জিন্তু গগৈ। 1999 চনৰ 30 জুনৰ দিনাই শত্ৰু সৈন্যৰ গুলি বুকু পাতি লৈ সীমান্তত প্ৰাণ আহুতি দিছিল তেতিয়াৰ গড়ৱাল ৰাইফলছৰ কেপ্টেইন জিন্তু গগৈয়ে। আৰু এয়া 22 বছৰ পিছৰ দৃশ্য। স্থান গোলাঘাট জিলাৰ খুমটাই। কাৰ্গিলৰ শ্বহীদ জিন্তু গগৈৰ নিজ বাসগৃহ চৌহদত শ্বহীদ স্মৰণ কৰি গগৈৰ পিতৃয়ে ক'লে, দুখৰ যদিও গৌৰৱৰ এই বিশেষ দিনটো। এইটো এটা বৰ গৌৰৱৰ দিন। কাৰ্গিল হেন যুদ্ধত শ্বহীদ হৈ পেলাই তেওঁৰ দেশৰ মাতৃৰ কাৰণে যি প্ৰাণাহুতি দিলে তাৰ কাৰণে আমি গৌৰৱান্বিত। শ্বহীদ মাতৃৰ মুখতো একেই অনুভৱৰ প্ৰকাশ। আজি যদিও মৃত্যুৰ তিথি, তথাপি আমি খুব আনন্দিত হৈ আছোঁ, সুখী হৈ আছোঁ তেওঁ যে কাৰ্গিল যুদ্ধত তেওঁ নিজৰ প্ৰাণাহুতি দিলে, দেশখনৰ কাৰণে যে জীৱনটো দান কৰিলে, আৰু সেইটো কাৰণে আমি বহুত গৌৰৱান্বিত। উল্লেখযোগ্য যে কাৰ্গিলৰ শ্বহীদ জিন্তু গগৈৰ নশ্বৰ দেহ যুদ্ধভূমিৰ পৰা কঢ়িয়াই অনাৰ পিছত সামৰিক মৰ্যাদাৰে সমাধিষ্ঠ কৰা হৈছিল খুমটাইৰ ঘৰখনৰ পদূলিমুখৰ এই স্থানতে। তেতিয়াৰে পৰা পৰিয়াল, স্থানীয় ৰাইজ, দল, সংগঠনে ইয়াতেই প্ৰতিবছৰে পালন কৰি আহিছে শ্বহীদ স্মৃতি দিৱস। অৱশ্যে মহামাৰীৰ পৰিপ্ৰেক্ষিতত এই দুবছৰৰ কাৰ্যসূচী তেনেই অনুষ্ঠুপীয়া। আমি এই দিনটো প্ৰত্যেক বছৰে সোঁৱৰোঁ। অৱশ্যে এইবছৰ পেণ্ডামিকৰ কাৰণে অন্য কোনো মানুহ অহা নাই, নহ'লে মানে যিকোনো ঠাইৰ পৰা মানুহ আহে ইয়ালৈ। আৰু মোক NCC ফালৰ পৰা সুধিছিলে, তেখেতসকল মই অৱশ্যে মানা কৰিছোঁ তেখেতসকলক নাহিবৰ কাৰণে। কিন্তু পৰিয়াল ৰাইজৰ উদ্যোগৰ বিপৰীতে চৰকাৰ প্ৰশাসন উদাসীন জিন্তু গগৈৰ স্মৃতি ৰক্ষাৰ বিষয়টোক লৈ। অভিযোগ স্থানীয় আছু নেতৃত্বৰ। চৰকাৰীভাৱে আচলতে এটা তেখেতসকলৰ দায়িত্ব এটা থাকে, তেখেতৰ যিখিনি দেশ মাতৃৰ প্ৰতি সেৱা, এই কথাখিনি আচলতে তেতিয়া নতুন প্ৰজন্মই বা উঠি অহা প্ৰজন্মই তেতিয়া আচলতে জানিব পাৰিব। স্মৰ্তব্য যে কাৰ্গিলৰ শ্বহীদ জিন্তু গগৈ মৰণোত্তৰভাৱে সন্মানিত হৈছিল ভাৰত চৰকাৰৰ দ্বাৰা বীৰ চক্ৰ সন্মানেৰে। খুমটাইৰ পৰা কেমেৰা পাৰ্চন অমিত ৰঞ্জনৰ সহযোগত সাৰংগ তামুলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।